নদীতে গা তো ধুই ৰাতিপুৱাতে ওলাই আহিছো আৰু। মানে আজি সোমবাৰ, দৌল যাব লাগে। এইটো আমাৰ পেটুৱা, বাইকখন শিকাৰ পৰা বাইক নেৰাই হ'ল আৰু একেবাৰে। দৌলত পিছে এইকেইদিন ভিৰো বেছি, মহাশিৱৰাত্ৰি মেলাও আহি আছে। 4 তাৰিখৰ পৰা একদম 9 তাৰিখলৈকে ৰাইজ আহিব দেই, একেলগে শিৱৰাত্ৰি চাম, লগতে ভাঙৰ লাডু খাম। চাকি গছ দি মেলি আহি ঘৰত আহি দেখিলোঁ খুৰী আৰু মা আজি একেলগে, নিশ্চয় কিবা এটা আছে। মানে ঘৰত আজি আলহী অহা কথা আছিলে, সেইকাৰণে মাছে গাহৰিয়ে দুইটাই বনাইছে। বাৰু আলহী পাছত, প্ৰথম পেট পূজাটো ময়ে কৰি ল'লোঁ। সন্ধিয়া হ'বহে পালে, ভোকাৰীকেইটাই ফোন কৰিলেই নহয়, মানে আমাৰ পুতু আৰু পেটুৱা কথা কৈছোঁ। মুন্নাৰ ওচৰতে ফুচকা 1 প্লেট মাৰি মেলি আমি আহি পালোঁ এক্সপ' KP4 আহিছে দেই এইখন। নিজলৈ পিছে একো কিনিবলৈ নাই, মালৈ বেগ এটাকে ল'লোঁ। 200 টকাত বেগটো অনাৰ পাছতো মায়ে কৈছে মই বোলে ইয়াতকৈ সস্তাতে আনিলোঁহেঁতেন। বাৰু মাকবোৰটো তেনেকুৱাই, আমাৰ এইকেইটাই এক্সপ'খনত একো এটা নেৰিলে। কিন্তু এইজনী আমাৰ তৰামাই, আলু চপ এটা লৈ আহিছিলে, মই বোলো লগে ভাগে খাওঁ। একদম শেষত এইফালে আমাৰ পেটুৱে চিকেন লৈছে, বহুত চিন্তা কৰি মেলি।